এই ভিডিঅ'টোত এটা বহুত ধামাকা ভিডিঅ' হ'ব কাৰণ এতিয়া মাৰ্কেটত নতুন এটা এপ্লিকেশ্যন আহিছে যিটো এপ্লিকেশ্যনৰ দ্বাৰা সকলোৱে লকডাউনত ঘৰতে বহি পইচা ইনকাম কৰিব পাৰিব তাকো সৰু সৰু কাম কৰি মানে যেনেকৈ ডেইলি চেক ইন কৰি নিউজ পঢ়ি আপুনি আপোনাৰ ফ্ৰেণ্ডক ৰেফাৰ কৰি চ' বেছি দেৰি নকৰি এতিয়া সেই এপ্লিকেশ্যনটো কেনেকৈ ইনষ্টল কৰে কিদৰে ইনষ্টল কৰে তাক আমি চাওঁ ব'লক। তাৰ আগতে এই চেনেল যদি আপুনি নতুনকৈ আহিছে চ' ছাবস্ক্ৰাইব কৰিব আৰু তাৰ কিনাৰত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। চ' ডেছক্ৰিপশ্যনত এটা লিংক পাব, সেই লিংকটোৱেদি আপোনালোকে এপ্লিকেশ্যন ডাউনলোড কৰি তাত অ'পেন কৰি ল'ব আৰু এতিয়া কেনেকৈ ৰেজিষ্টাৰ কৰে তাক আমি দেখাওঁ ব'লক মোবাইলৰ স্ক্ৰীণত। এপ্লিকেশ্যনটো অ'পেন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখিব, তলত দেখিব 1,00,000 কইনছ মানে 100 টকা আপোনালোক দিয়া আছে মানে আপোনালোকে 100 টকা ডাইৰেক্ট পাই যাব। চ' তাত ক্লিক কৰক, ৰিডিমত কৰক, ৰিডিম কৰি লগে লগে আপোনাৰ এটা ইমেইল আই ডি দি আপুনি ৰেজিষ্টাৰ কৰক। ৰেজিষ্টাৰ কৰাৰ লগে লগে চাওক কি হ'ব। চ' ইয়াত ক্লিক কৰক। চ' আপোনাৰ মোবাইলত থকা কোনোবা এটা ইমেইল আই ডি দি আপুনি ৰেজিষ্টাৰ কৰক। ৰেজিষ্টাৰ কৰাৰ পিছত আকৌ এবাৰ তলত সেই কইন 1,00,000 কইনটো আছে, 1,00,000 কইনটো ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপুনি দেখা পাব আপোনাৰ তাত 100 টকা আপোনাৰ তাত অলৰেডি দিয়া হৈ গৈছে। চ' অলপ নেটটো শ্ল' চাব, সেয়া চাওক 100 টকা আপোনাৰ চাইন আপ বোনাছ দি দিয়া হ'ল আৰু আপুনি চব তলত আছে চব ৰেফাৰ কৰিলে মানে পাৰ ৰেফাৰ 58 ৰুপিজ পাব। চ' এতিয়া ৰিডিমত ক্লিক কৰক। ৰিডিম ক্লিক কৰি চাওক, ৰিডিম ক্লিক কৰাৰ লগে আপোনালোকে পে'টিএম আই ডি দিব লাগিব। তো পে'টিএম আই ডি দি দিয়াৰ লগে লগে আপোনাৰ একাউণ্টটো এক্টিভ হৈ যাব। চ' এতিয়া তলত চাওক কেনেকৈ কি কৰিব পাৰি। বেক হৈ লওক, বেক হৈ চাওক ডেইলি চেক ইন। চ' আপুনি ডেইলি চেক ইন কৰিব। ডেইলি চেক ইন কৰিলে আপুনি 1,000 মতলব 1,000 তাতকৈ বেছি 10,000 আপুনি কইন পাব। 10,000 কইন মানে 10 টকা। চ' চাওক এতিয়া চাওক চেক ইন কৰিলোঁ, চেক ইন ছাকচেছফুলি মই 1344 টকা পাই গ'লোঁ মানে কইন পালোঁ। চ' আকৌ কাইলৈ কৰিব আপুনি, আকৌ পৰহিলৈ কৰিব। ডেইলি লটাৰী আছে, ডেইলি 15টা লটাৰী পায়। লটাৰী ক্লিক কৰক, লটাৰী ক্লিক কৰিলে আপুনি কইন পাব আৰু এই কইনবোৰ প্লাছ হৈ আপোনাৰ ৱালেটত কইন বাঢ়ি গৈ আপুনি সেই কইনখিনিৰ পিছত আপুনি পে'টিএমলৈ উইথড্ৰ কৰি ল'ব পাৰিব। এয়া চাওক মই কইন পালোঁ। চাওক তলত কিমান কইন পালোঁ মই 571 কইন। আকৌ 15 বাৰ কৰিম, এটা দিনত 15 বাৰ মই এনেকৈ লটাৰী কৰিব পাৰিম মানে স্পিন কৰিব পাৰিম। চ' এনেকৈ কৰি সকলোৱে আপোনালোকে কৰিব পাৰিব, সকলোৱে ডেইলি পইচা ঘটিব পাৰিব। চাওক মোৰ এতিয়া বহুতখিনি কইন এড হৈ গ'ল। ইয়াত তলত চাওক ৱাটচ ভিডিঅ' মানে এটা ভিডিঅ' চাই আপোনালোকে 10 টকালৈকে আৰ্ণ কৰিব পাৰিব। চ' দেখিলে কিমান আমেজিং এটা এপছ। ইয়াত চাওক লটাৰী খেলিও কৰিব পাৰিব, ভিডিঅ' কৰিও কৰিব পাৰিব, আপোনাৰ চাওক পাৰ ৰেফাৰো কৰিব পাৰিব। আৰু তলত আছে কিছুমান এপছ, সেই এপছকেইখন ডাউনলোড কৰি আপোনালোকে 200 টকা পৰ্যন্ত পইচা ঘটিব পাৰিব। চ' বহুত সৰু কাম কৰি এই এপ্লিকেশ্যনৰ পৰা আপোনালোকে ভাল এটা টকা উপাৰ্জন কৰিব পাৰিব। তাকে চাওক আপোনালোকৰ মাজত লৈছোঁ, আপোনালোকে প্লিজ সেই লিংকটোত ক্লিক কৰি ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি আপোনালোকে পে'টিএম নাম্বাৰ ফিল কৰি ল'ব। ফিল কৰি প্ৰথমতে চেক ইন কৰিব, লটাৰী ডেইলি কৰিব। এতিয়া চাওক সেই 20 টকা পাওঁ মই, যদি মই সেইটো ইনষ্টল কৰোঁ, দেখিলে 20 টকা তাত ক্লিক কৰিলোঁ। ক্লিক কৰি কি দেখা পাব, ডেইলি টাস্ক ইজ এপ্লাইং। চ' তলত থকা যিটো মই লিংক পাম মানে যিটো এপ্লিকেশ্যন আছে মানে সেই এপ্লিকেশ্যনটো GrowTrade7 সেইটো যদি ডাউনলোড কৰোঁ মই 20 টকা পাম মই। দেখিছে এটা এপ্লিকেশ্যন ডাউনলোড কৰি আপোনালোকে পাব 20 টকা পৰ্যন্ত। এয়া চাওক এটা ৰেফাৰ কৰকচোন এটা আপোনাৰ ফ্ৰেণ্ডক। চ' সেইটো যিটো লিংক পাব সেই লিংকটো আপুনি কপি কৰি দিব পাৰিব, নহ'লে আপুনি ডাইৰেক্ট হোৱাটছআপত দিও হেৰি কৰিব পাৰিব। চাওক ইউৰ ৰেফাৰেল অলছ' ইনভাইটেড 1 ভেলিড ফ্ৰেণ্ড আৰু তেওঁলোকে আপোনালোকৰ সেই পে'টিএম আই ডি দি ভেৰিফাই কৰিব লাগিব। চাওক কিমান সহজ। চাওক 50 টকালৈকে আপোনালোকে এটা ফ্ৰেণ্ডৰ মানে ঘৰৰ ক'ৰবাত যদি হেৰি কৰে তেতিয়াহ'লে কৰিব। চাওক মই শ্বেয়াৰ কৰিলোঁ হোৱাটছআপত শ্বেয়াৰ কৰি যদি মই ঘৰৰ কাৰোবাক দি দিলোঁ, তেওঁলোকে যদি সেই ওপৰৰ লিংকটো হয়, তলৰটো নহয়, ওপৰৰ লিংকটো আপোনাৰ ৰেফাৰ লিংক, সেই কপি কৰি পিনে আপোনালোকে সেইটো আপোনাৰ যদি বেলেগ এটা মোবাইল আছে বা আপোনাৰ ঘৰত কাৰোবাৰ আছে, চ' তেনেকৈ আপোনালোকে ইনষ্টল কৰি এয়া চাওক মোৰ লটাৰী খেলি আৰু হেৰি কৰি 102 টকা হ'ল। মানে এতিয়া প্ৰথম যদি ৰিডিম কৰিবলৈ হ'লে তাত মিনিমাম 5 টকাৰ পৰা ৰিডিম কৰিব পাৰি, 5 টকাৰ পৰা 500 টকাৰ পৰা এতিয়া যে 5 টকা মই যদি ৰিডিম কৰোঁ, এই চব 500 টিপি দিছোঁ, কিন্তু এটা অপশ্যন দেখাই যায় যে আপুনি কোনোবা মিনিমাম এটা ফ্ৰেণ্ডক ৰেফাৰ কৰিব লাগিব। ৰেফাৰ কৰিলে আপুনি সেইটো এড কৰিব পাৰিব। চ' তাৰ আগতে মই পে'টিএম আই ডিটো
ভেৰিফাই কৰি ল'ব। আপোনালোকৰ সদায় পে'টিএম আইডিটো ভেৰিফাই কৰি ল'ব। এইটো পে'টিএম নম্বৰ ছাবমিট কৰিলোঁ। ছাবমিট কৰাৰ লগে লগে দেখাব যে আপুনি আপোনাৰ পে'টিএম আইডিটো কেতিয়াও চেঞ্জ কৰিব নোৱাৰিব। চ' এইটো কেতিয়াও চেঞ্জ কৰিব নোৱাৰিব বুলি হ'লে ছাবমিট ছাকচেছফুল হৈ গ'ল মোৰ। চ' এতিয়া যদি মই বেলেগক ৰেফাৰ কৰি পিনে মই যদি হেৰি কৰোঁ, তেতিয়া মই পে'টিএমত ধুনীয়াকৈ পইচাটো উইথড্ৰ কৰিম। এতিয়া চাওক, মই পে'টিএম আইডি দি দিয়াৰ লগে লগে মোৰ পে'টিএমলৈ মোৰ 10 পইচা এটা পে'টিএমলৈ পঠিয়াই দিব। চাব দেই, পে'টিএম বেংক গ'লোঁ, বেংকত গৈ পিনে ষ্টেটমেণ্ট গ'লোঁ, অলপ নেটটো শ্ল' আছে। চাওক, সেয়া চাওক, জাষ্ট নাও 10 পইচা এডেড হৈ গ'ল। লগালগ মানে 1 ছেকেণ্ড নালাগিলে 10 পইচা এডেড হৈ গ'ল। মানে এইটো এটা ৰিয়েল এপ্লিকেশ্যন। আপোনালোকে সকলোৱে ডাউনলোড কৰক আৰু সকলোৱে পইচা ঘটাওক। মই মোৰ ফাৰ্ষ্ট ৰিডিমশ্যন ল'বলৈ, মানে 5 টকা ৰিডিমশ্যন ল'বলৈ মই আকৌ এপছলৈ গ'লোঁ। এপছলৈ গৈ পিনে ৱালেটত ক্লিক কৰিলোঁ। ৱালেটত ক্লিক কৰি মিনিমাম এটা ৰেফাৰ কৰিব লাগিব। চ' মই মোৰ ভাইটি মোবাইলত ৰেফাৰ কৰি লওঁ। চাওক, ৰেফাৰ আইডিত মই ক্লিক কৰি এবাৰ সেইটো ডাউনলোড কৰিলোঁ। ডাউনলোড হোৱাৰ লগে চাওঁ, কিন্তু অ'পেন কৰি একে প্ৰচেছত অথনি লিখাকৈ ৰিডিম কৰি কোনোবা এটা গুগল একাউণ্ট চিলেক্ট কৰি ভালদৰে একাউণ্টটো অ'পেন কৰি লওঁ। অ'পেন কৰাৰ পিছত লগে লগে আপোনালোকে চেক ইন কৰিব আৰু আপোনাৰ যিটো 15টা স্পিন থাকিব গোটেই 15টা স্পিন কৰিব। তাৰ লগতে পে'টিএম নাম্বাৰটো আপোনালোকে ফিল কৰিবলৈ নাপাহৰিব কেতিয়াও, সেইটো মাষ্ট। সেইটো কৰিলে আপোনালোকে 5 টকা আপোনালোকে ৰিডিম কৰিব পাৰিব। চ' এতিয়া চাওক, মই এইবোৰ কৰিছোঁ। চ' আকৌ মই তেনেকৈ পাইছোঁ। পোৱাৰ লগে লগে এনেকৈ 15টা কৰিম। 15টা কৰাৰ লগে লগে মই মেইন একাউণ্টত গৈ পিনে কেনেকৈ ৰিডিমশ্যন লৈ এইটো ৰিয়েল হয় নে 5 টকা পাওঁ নাপাওঁ একবাৰ দেখাই দিওঁ আহক। এইখিনি মই অলৰেডি কৰিলোঁ, আকৌ এবাৰ কৰি দিছোঁ মানে মোৰ ভাইটি একাউণ্টত। এতিয়া মই অকণ দেৰিকৈ মেইন একাউণ্টত গৈছোঁ। ৰ'ব, মেইন একাউণ্টলৈ গৈ লওঁ। এতিয়া মই মেইন একাউণ্টলৈ আহি গ'ল। দেখিছে এটা ৰেফাৰ ছাকচেছফুল হৈ গ'ল। চ' এতিয়া মই ৰিডিম লগাবলৈ মানে ইলিজিবল হৈ গ'লোঁ। চ' এতিয়া মই ৰিডিম লগাম এতিয়া। চ' মই এতিয়া ৰিডিমত ক্লিক কৰোঁ। ৰিডিমত ক্লিক কৰাৰ লগে লগে মই 5 টকা চিলেক্ট কৰিম মানে 5 টকা মিনিমাম 5 টকা ৰিডিমশ্যন ল'ব পাৰি। চ' প্ৰথমে 5 টকাকৈ লৈ চাওঁচোন হয় নে নহয় আপোনালোকক দেখাওঁ। এই দেখিছে মই এটা হেৰি গ'ল। তাৰপৰা চব ক্লিক কৰিলোঁ, 5 টকাত ক্লিক কৰিলোঁ। 5 টকাত ক্লিক কৰাৰ লগে লগে আকৌ দেখাইছে ইয়াত ৰিডিম টু পে'মেণ্ট। চাওক, সেয়ে চাওক, 5 টকা ৰিডিমশ্যন ল'লে পাৰ ছাৰ্ভিচ কাটিব 1.1, পাম মই 4 টকা কিমান পইচা। চ' হৈ গ'ল। চ' মই গৈ মোৰ পে'টিএমত দেখাই আছোঁ আপোনালোকক। ব'লক পে'টিএম একাউণ্টটো অ'পেন কৰোঁ। এইটো মই পে'টিএম একাউণ্টত আহি গ'লোঁ। চ' বেলেঞ্চ চেক কৰোঁ। বেলেঞ্চ চেক কৰাৰ পাছত পে'টিএম ৱালেটত ক্লিক কৰি তাত ট্ৰেনজেকশ্যন ওলাব। ট্ৰেনজেকশ্যন চাওঁ, সেয়া চাওক 4 টকা আহি গ'ল। মপ পপ মুভিৰ পৰা আহি গ'ল 4 টকা। চাওক, এইটো এপ্লিকেশ্যনে সঁচা পে'মেণ্ট কৰে। এয়া হৈ গ'ল পে'মেণ্ট প্ৰুফ। ভিডিঅ'টো কেনেকুৱা পালে চাই মোক জনাব। আৰু আপোনালোকে যদি প্ৰব্লেম হয় চ' আপোনালোকে প্লিজ কমেণ্ট কৰিব। সোনকালে গৈ ডেছক্ৰিপশ্যনৰ লিংকটো ক্লিক কৰি এপ্লিকেশ্যন ডাউনলোড কৰি সকলোবোৰ কৰি যাওক আৰু সদায় পে'টিএম কেছ এনেদৰে ইনকাম কৰি যাওক। চ' প্লিজ ছাবস্ক্ৰাইব মাই চেনেল এণ্ড শ্বেয়াৰ মাই ভিডিঅ'।